মোর কৃষকসকলৰ কাৰণে লৈ আহিলো এটা বিগ ব্ৰেকিং নিউজ। চৰকাৰৰ নতুন ঘোষণা অনুযায়ী অসমত আৰম্ভ হ'ল চৰকাৰী ছাবচিডি ট্ৰেক্টৰ আবেদন। আপোনালোকে যদি চৰকাৰী ছাবচিডি ট্ৰেক্টৰৰ কাৰণে আবেদন কৰিব বিচাৰে, কেনেকৈ কৰিব আৰু কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষ লৈ চাবলৈ অনুৰোধ জনালোঁ। আৰু লগতে মোৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিবলৈ অনুৰোধ জনালোঁ। তো বলক ভিডিওটো আরম্ভ করি। সরকারি সাবসিডি ট্রেক্টর আসনির বিষয়ে আমি জানিল। তো সরকারে কিন্তু এনেকুৱা এখন নোটিফিকেশন জারি করে থৈছে, ইয়াতে লিখা আছে মেগা মিশন সোসাইটি ফর চিফ মিনিষ্টার সমগ্র গ্রাম্য উদ্যান যোজনা। তো সমগ্র গ্রাম্য উদ্যান যোজনার অধীনত কিন্তু সরকারে অসমৰ কৃষকসকলক সাবসিডিতে ট্রেক্টর প্রদান করব। তো সাবসিডিতে ট্রেক্টর যদি আপনাদের পাব বিচাৰে তেন্তে কিন্তু ইয়ার কারণে আপনাদের এখন ফর্ম ফিল আপ করে জমা করব লাগবে। তো ফর্মটো কেনেকৈ ফিল আপ করব আর কোরপরা কালেক্ট করব আর কোত জমা দিব লাগিব, কি কি ডকুমেন্টস লাগিব, হবিশেষ ভিডিওর মাজত আপনালোকক জনাই আছো। ভিডিওটো প্রথমৰ পৰা হেক লৈ চাই থাকিব। তো বলক প্রথমে আমি ফর্মখন কেনেকৈ ফিল আপ করব লাগিব এ টু জেড জানিল। তো এনেকুৱা এখন ফর্ম ফিল আপ করে কিন্তু আপনাদের জমা দিব লাগিব। ইয়াতে প্রথমে লিখা চাব পাৰিব টু দ্য ডিস্ট্রিক্ট এগ্রিকালচার অফিসার এন্ড মেম্বার সোসাইটি এল ডি সি। তলত ডেজ ডেট ডিষ্ট্ৰিক্ট লিখা চাব পাৰিব, ডেজ ডেট যে লিখা আছে ইয়াতে আপোনালোকৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ নামটো লিখি দিব। লিখি দিয়াৰ পিছত তলত লিখা চাব পাৰিব ডিয়াৰ ছাৰ, উইথ ৰেফাৰেন্স টু দ্য এবভ উই অন বিহেফ অফ ডেজ নেম অফ দ্য গ্ৰুপ। তো ইয়াতে আপোনালোকে নিজৰ নিজৰ গ্ৰুপৰ নাম দি দিব লাগিব। ইয়াতে এটা কথা আপোনালোকক জনাই দিওঁ যে ছাবচিডি ট্ৰেক্টৰৰ কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেন্তে কিন্তু আপোনালোকৰ ছেল্ফ হেল্প গ্ৰুপ নাইবা এন জি অ' থাকিব লাগিব। সেই ছেল্ফ হেল্প গ্ৰুপ নাইবা এন জি অ'ৰ আণ্ডাৰতে কিন্তু আপোনালোকৰ আবেদন কৰিব লাগিব, অন্যথা কিন্তু আপোনালোকে আবেদন কৰিব নোৱাৰে। তো এইখিনি ফিল আপ কৰাৰ পিছত আহিব ডিটেইলছ অফ দ্য গ্ৰুপ। ইয়াতে আপোনালোকৰ গ্ৰুপৰ সমস্যাখিনি ডিটেইলছ দি দিব লাগিব। প্ৰথমে লিখা আছে নেম অফ দ্য গ্ৰুপ, ইয়াতে আপোনালোকে নিজৰ নিজৰ গ্ৰুপৰ নাম দিব। তাৰপিছত লিখা আছে ৰেজিষ্ট্ৰেশ্যন অথৰিটি, তো ইয়াতে আপোনালোকে গ্ৰুপটোৰ ৰেজিষ্ট্ৰেশ্যন অথৰিটিৰ নাম দিব। তাৰপিছত লিখা আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এণ্ড ডেট, ইয়াতে আপোনালোকৰ গ্ৰুপটোৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট দিব। ৰেজিষ্ট্ৰেশ্যন যদি আপোনালোকৰ গ্ৰুপৰ নাথাকে তেন্তে এই দুটা ঘৰ ফিল আপ নকৰিলেও হ'ব। তাৰপিছত দিব লাগিব কণ্টেক্ট নাম্বাৰ, তাৰপিছত ইমেইল আইডি, তাৰপিছত ভিলেজ, তাৰপিছত পোষ্ট অফিচ, তাৰপিছত দিব লাগিব পুলিচ ষ্টেচন। তাৰপিছত লিখা আছে টোটেল নাম্বাৰ অফ মেম্বাৰ, ইয়াতে আপোনালোকে আপোনালোকৰ গ্ৰুপৰ কিমানজন সদস্য বা কিমানজন মেম্বাৰ আছে ইয়াতে দি দিব লাগিব। আৰু তলৰ ঘৰত আপোনালোকে আপোনালোকৰ গ্ৰুপৰ প্ৰেচিডেণ্ট আৰু ছেক্ৰেটাৰী নামটো দি দিব। দিয়াৰ পিছত স্ক্ৰল ডাউন কৰি তলত আহিলে লিখা চাব পাৰিব নেম অফ চেঞ্চাইজ প্লেচ, তো 2011 চনৰ চেঞ্চাইজ মতে আপোনালোকৰ গাঁৱৰ নামটো দি দিব। তাৰপিছত দিব লাগিব ব্লক নেম, তাৰপিছত দিব লাগিব এল এ চি আপোনালোকৰ সমষ্টিৰ নাম দি দিব। তাৰপিছত আহিব দুই নম্বৰত লিখা আছে ডিটেইলছ অফ বেংক একাউণ্ট অফ দ্য গ্ৰুপ, ইয়াতে আপোনালোকৰ নিজৰ নিজৰ গ্ৰুপৰ বেংক একাউণ্ট ডিটেইলছখিনি দিব লাগিব। প্ৰথমে বেংক একাউণ্ট নাম্বাৰ, তাৰপিছত বেংক নেম, তাৰপিছত ব্ৰাঞ্চ নেম, তাৰপিছত আইএফ চি কোড, তাৰপিছত বেংকৰ কণ্টেক্ট নাম্বাৰ, তাৰপিছত দিব লাগিব বেংকৰ ইমেইল আইডি, তাৰপিছত দিব লাগিব কাৰেণ্ট বেংক বেলেঞ্চ। তো আপোনালোকৰ গ্ৰুপৰ যিখন একাউণ্ট আছে সেই এখন একাউণ্টত বৰ্তমানলৈকে কিমান টকা জমা আছে ইয়াতে কিন্তু লাষ্ট ঘৰত আপোনালোকে দি দিব লাগিব। তাৰপিছত স্ক্ৰল ডাউন কৰি তলত আহিলে 3 নম্বৰ অপশ্যন চাব পাৰিব, ইয়াতে লিখা আছে ডিটেইলছ অফ মেম্বাৰ অফ দ্য গ্ৰুপ, ইয়াতে আপোনালোকৰ গ্ৰুপৰ যিকেইটা মেম্বাৰ আছে গোটেইকেইটা মেম্বাৰৰ ডিটেইলছ দিব লাগিব। প্ৰথমে নাম দিব লাগিব, তাৰপিছত ফাদাৰ্ছ নেম দিব লাগিব, তাৰপিছত দিব লাগিব কেটেগৰী, কেটেগৰী এছ চি এছ টি জেনেৰেল অ' বি চি ইয়াতে দি দিব। তাৰপিছত দিব লাগিব ভোটাৰ আইডি কাৰ্ড নাম্বাৰ, তাৰপিছত দিব লাগিব কে চি চি নাম্বাৰ দিব নালাগে, নিদিলেও হৈ যাব। তাৰপিছত দিব লাগিব কণ্টেক্ট নাম্বাৰ, তাৰপিছত দিব লাগিব টোটেল লেণ্ড হোল্ডিং। তো আপোনালোকৰ গ্ৰুপৰ যিবোৰ সদস্য আছে সেইবোৰ সদস্য নামত কিমানখিনি মাটি আছে ইয়াতে দি দিব লাগিব। লাষ্টত লিখা আছে কাল্টিভেশ্যন এৰিয়া, তো আপোনালোকৰ গ্ৰুপৰ মেম্বাৰ যিখিনি মাটি আছে সেইখিনি মাটিৰ ভিতৰত কি কি মাটি কিমানখিনি দি দিব লাগিব। তাৰপিছত আহিব 4 নম্বৰ, তো 4 নম্বৰত আপোনালোকে ট্ৰেক্টৰৰ ডিটেইলছ দিব লাগিব। ইয়াতে প্ৰথমে আপোনালোকে ব্ৰেণ্ডৰ নাম দিব লাগিব, তাৰপিছত দিব লাগিব মডেল নেম, তাৰপিছত দিব লাগিব আপোনালোকে যিখন ডিলাৰৰ পৰা ট্ৰেক্টৰখন সংগ্ৰহ কৰিব বিচাৰি আছে সেই ডিলাৰৰ ফুল এড্ৰেছ, তাৰপিছত লাষ্টত দিব লাগিব আপোনালোকে যিখন ট্ৰেক্টৰৰ কাৰণে আবেদন কৰি আছে সেইখন ট্ৰেক্টৰৰ মূল্য কিমান। ইয়াতে কিন্তু আপোনালোকে সমস্যাখিনি তথ্য দি দিব লাগিব যিখন ট্ৰেক্টৰ আপোনালোকে ল'ব বিচাৰে। তাৰপিছত স্ক্ৰল ডাউন কৰি তলত আহিলে ৰাইট ছাইডে লিখা চাব টোটেল, ইয়াতে ট্ৰেক্টৰ টোটেল মূল্যখিনি দি দিব। ইয়াৰ পিছত আহিব 5 নম্বৰ লিষ্ট অফ ডকুমেণ্ট লিখা আছে, ইয়াতে আপোনালোকে ফৰ্মখন জমা দিয়াৰ সময়ত কি কি ডকুমেণ্টছ দিব লাগিব সেইখিনি লিখা আছে। তো প্ৰথমে লিখা আছে ফটোকপি অফ ভোটাৰ আই ডি কাৰ্ড অফ অল মেম্বাৰ অফ দ্য গ্ৰুপ, আপোনালোকৰ গ্ৰুপৰ যিকেইজন সদস্য আছে গোটেই
কেইজন সদস্যর কিন্তু ভোটার আইডি কার্ডৰ জেরক্স কপি দিব লাগিব আর রাইট সাইডে আপনাদের ইয়েস লিখি দিব দুই নম্বর লিখা আছে ফটোকপি অফ গ্রুপ ব্যাংক অ্যাকাউন্ট পাসবুক এন্ড ব্যাংক স্টেটমেন্ট তো আপনাদের দুই নম্বর কিন্তু দিব লাগবে আপনার গ্রুপর পাসবুকর ফটোকপি তিন নম্বর লিখা আছে ফটোকপি অফ কেসেসি মেম্বার তো এইটু ঘর আপনার একো করব না এইটু কিন্তু দিব না নিদিলেও হয়ে যাব চার নম্বর লিখা আছে পাওয়ার অফ অথরিটি অথরাইজ সিগনেটরি ইন দ্য ফর্ম অফ এফিডেভিট তো আপনাদের গ্রুপটা রেজিস্ট্রেশন করার সময় যেটু এফিডেভিট পাইছে যে রেজিস্ট্রেশন পাইছে সেইটু কিন্তু লগতে দিয়ে দিব দিয়ার পিছত আপনাদের স্ক্রল ডাউন করে তলত আহিলে এনেকা কিছু ঘর পাব ইয়াতে প্রথমে লিখা আছে নেম অফ মেম্বার তো তলৰ ঘৰত আপোনালোকে যিকেইজন মেম্বাৰ গ্ৰুপত ৰাখিছে সেই গোটেইকেইজন মেম্বাৰৰ নাম ইয়াতে প্ৰথমে লিখিব তাৰপিছত লিখিব লাগিব দেউতাকৰ নাম নাইবা হাজবেণ্ডৰ নাম তাৰপিছত ৰাইট ছাইডে ছিগনেচাৰ কৰি স্ক্ৰল ডাউন কৰি তলত আহিলে লিখা চাব পাৰিব লেফ্ট ছাইডে ডেট আৰু প্লেচ লিখা আছে ইয়াতে প্ৰথমে ডেট দিব তাৰপিছত আপোনালোকে প্লেচটো আপোনালোকৰ গাঁৱৰ নামটো বহাই দিলে ফাইনেলি আপোনালোকৰ ফৰ্মটো ফিল আপ কৰা হৈ যাব ফৰ্মটো ফিল আপ কৰাৰ পিছত আপোনালোকে এই ফৰ্মটোৰ লগত ওপর যিকেইটা ডকুমেন্টসর কথা মই আপনার কলো গোটেকেইটা ডকুমেন্টস লো এই ফর্মখন আপনার ডিস্ট্রিক্ট এগ্রিকালচার অফিসর জমা দিলেই হয়ে যাব তো এটা আপনার জানাই দিও যে ফর্মখন কেনেকৈ কালেক্ট করব ফর্মখন কালেক্ট করার কারণে মোর ভিডিওর ডিসক্রিপশন বক্সত একটা লিঙ্ক দি থম সেই লিঙ্কত ক্লিক করে আপনার ফর্মটা ডাউনলোড করে লোক পাব তো আজি ইমানে ভিডিওটা ভাল লাগলে লাইক কমেন্ট শেয়ার আর মোট চ্যানেল নতুন হলে চ্যানেলটা সাবস্ক্রাইব করে মোর লগত থাকি।